নিশা দিগৈ বিদ্যুৎ বিতৰণ উপসংমণ্ডলৰ কেন্দ্ৰ ৰস্তুলীয়া পৰিৱেশ কণ্ট্ৰলৰ প্ৰাইজৰ ফিট কণ্ট্ৰলৰ কৰ্তব্যৰত কৰ্মচাৰীৰ চৰম অভদ্ৰামী গুণ্ডামী আচৰণ অভিযোগ অনুসৰি বিদ্যুৎ বিসংগতিৰ অভিযোগ দিবলৈ অহা ৰাইজক গতিয়াই শাৰীৰিকভাৱে অপদস্থ কৰি কণ্ট্ৰল ৰুমৰ পৰা বাহিৰ কৰি দিয়াৰ অভিযোগ তথ্য অনুসৰি প্ৰচণ্ড উৎকট তেলা গৰমত যোৱাকালি ডিগবৈ চহৰৰ পাৰ্শ্বৱৰ্তী বৰজান গাঁৱত দিনৰ পৰা নিশা বহু পৰলৈ বিদ্যুৎ নথকাৰ বাবে বিদ্যুৎ বিতৰণ কেন্দ্ৰত কণ্ট্ৰল ৰুমক ফোনযোগে বহুবাৰ অৱগত কৰাৰ পাছতো গুৰুতৰ আৰোপ নকৰা বৰজান গাঁৱৰ কেইজনমান যুৱকে গাঁৱত বিদ্যুৎ নথকাৰ অভিযোগ দিবলৈ বৈদ্যুৎ উপকেন্দ্ৰলৈ যোৱাত উপকেন্দ্ৰটোৰ কণ্ট্ৰল ৰুমত কৰ্তব্যৰত কৰ্মচাৰীয়ে যুৱককেইজনক গতিয়াই অপদস্থ কৰাৰ অভিযোগ লগতে বিদ্যুৎ বিতৰণ উপকেন্দ্ৰটোৰ গ্ৰাহকৰ সুবিধাৰ্থে মুকলি কৰি ৰখা হেল্পলাইন নম্বৰত যোগাযোগ কৰিলে কোনো সুদুত্তৰ নোপোৱাৰ অভিযোগ ৰাইজৰ আমি থামানলৈ আহিলোঁ কমপ্লেইন দিবলৈ পাঁচটামানো আহিছিলোঁ তাৰপৰা ক'লে পাঁচটামান ইয়াত নহ'ব দুটামান থাকিব লাগিব ক'লে আমি দুটা থাকিলোঁ তাৰপৰা ডিম্পলক ফোন লগাম বুলি ক'লোঁ ডিম্পলক ফোন লগাই কথা কথা পাতি মই ক'লোঁ মোক ফোনটো দিয়ক মই কথা পাতোঁ বুলি ক'লোঁ ফোনটো দিলে হেল্ল' ডিম্পল দা অঁ ফ্ৰিজটো লগাই লাইনটো ফ্ৰিজটো যদি লগালে লাইনটো হৈছিলে ভাল কথা ন লগাই দিয়ক বুলি ক'লোঁ ফ্ৰিজটো লগাই দিয়ক বুলি ক'লোঁ ফ্ৰিজটো লগাই দিলে কি হ'ল কি নহ'ল নাজানো ঠেলা মাৰি কিনে উলিয়াই কিনে ডাইৰেক্ট দৰ্জাখন লগাই দিলে আমাক সেইজন মানুহ লাগে আপোনাক কমপ্লেইন কৰিবলৈ আহোঁতে আপোনাক মিছবিহেভ কৰিছে অঁ মিছবিহেভ কৰিছে কমপ্লেইন কৰিব আহিছোঁ ডাইৰেক্ট গতিয়াই মেলি উলিয়াই দিছে মানে দৰ্জাখন ডাইৰেক্ট দৰ্জাখন লগাই কিনে আমাক দৰ্জাখন ঠেলি কিনে উলিয়াই দিছে কমপ্লেইনৰ ৰেজিষ্টাৰখন দেখক কমপ্লেইন দেখাক বুলি কৈছোঁ ৰেজিষ্টাৰখন নেদেখাই তেহেঁতি ৰেজিষ্টাৰখন দেখাবই বিচৰাই নাই ৰেজিষ্টাৰখন নেদেখাই মোৰ কাৰণে তো সিমান টাইমৰ পৰা গাঁৱৰ পৰা কমপ্লেইন কৰি আছে তো কমপ্লেইন কৰা যিটো ৰেজিষ্টাৰ থাকিব লাগিছিলে সেই ৰেজিষ্টাৰটো সিহঁতে কি কাৰণে দেখাব পৰা নাই ৰেজিষ্টাৰটো দেখাব বিচৰা নাই ৰেজিষ্টাৰ ৰেজিষ্টাৰ দেখাইছে সেইটো হ'ব নালাগে তো চাৰিটা বজাৰ পৰা ফোন কৰি আছে চাৰিটা বজাৰ পৰা ৰেজিষ্টাৰটো দেখাব লাগিছিল ন কমপ্লেইনৰ ৰেজিষ্টাৰটো সেইটো কি কাৰণে দেখাব নাই সেইটো কোৱাৰ কাৰণে সিহঁতে বহুত গৰম হৈ পিনে আমাক উপদ্ৰৱ কৰিছে গুণ্ডাগিৰি কৰিছে বুলি উলিয়াইছে হয়তো মোৰ মোবাইলত মই ভিডিঅ' কৰিবলৈ মই সক্ষম নহ'লো পাহৰি গ'লো যিটো অৱস্থাত আপোনাৰ এই আপোনালোকৰ তেখেতে এই থাৰ্মেলটোৱে ডিউটি কৰি আছে যিহেতু তেওঁ সিহঁতৰ নিজৰ কৰ্মচাৰী নিজৰ জেগা এই দৰ্জাখনে যিটো জোৰত মাৰিছে হয়তো ভাগি পৰিল হয় যিটো জোৰত মাৰিছে মানুহকেইজন উলিয়াই পঠিয়াই দিছে সেনেকৈ আমাক খেদি পঠিয়াইছে আৰু কি ক'ম আৰু ৰিপৰ্ট নিউজ 365